নমস্কাৰ এতিয়া মাত্ৰ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি প্ৰথমতে এটা ব্ৰেকিং নিউজ দুলিয়াজানৰ ছেইণ্ট জেভিয়াৰ্ছ স্কুলত অঘটন সংঘটিত হৈছে শ্ৰেণী কোঠাতে অসুস্থ হৈ আকস্মিকভাৱে মৃত্যু আঁকোৱালি ল'লে এজন দুৰ্ভগীয়া ছাত্ৰই আজি পুৱা বিদ্যালয় শ্ৰেণী কোঠাত থকা অৱস্থাত হঠাতে ঢলি পৰে অমৰজ্যোতি দাস নামৰ এগৰাকী ছাত্ৰ তাৰ পাছত মেধাৱী ছাত্ৰ অমৰজ্যোতিক অইল হাস্পাতাললৈ নিয়া হয় যদিও চিকিৎসকে মৃত ঘোষণা কৰে দুলিয়াজানৰ টিংৰাই চাৰিআলি নিবাসী অইলৰ কৰ্মচাৰী কুল দাসৰ একমাত্ৰ পুত্ৰ অমৰজ্যোতি ছেইণ্ট জেভিয়াৰ্ছ স্কুলৰ বিজ্ঞান শাখাৰ একাদশ শ্ৰেণীৰ মেধাৱী আছিল এক অঘটন সংঘটিত হৈছে শোকাবহ ঘটনা সংঘটিত হৈছে দুলিয়াজানত এই ঘটনা সংঘটিত হৈছে দুলিয়াজানৰ ছেইণ্ট জেভিয়াৰ্ছ স্কুলত এই অঘটন সংঘটিত হৈছে শ্ৰেণী কোঠাতে অসুস্থ হৈ আকস্মিকভাৱে মৃত্যুক আঁকোৱালি ল'লে এগৰাকী দুৰ্ভগীয়া ছাত্ৰই আজি পুৱাৰ ভাগতে এই ঘটনা সংঘটিত হৈছে পুৱাৰ ভাগত বিদ্যালয় শ্ৰেণী কোঠাত হঠাতে ঢলি পৰে অমৰজ্যোতি দাস নামৰ এইগৰাকী ছাত্ৰ তাৰ পাছত মেধাৱী ছাত্ৰ অমৰজ্যোতিক অইল হাস্পাতাললৈ নিয়া হয় যদিও চিকিৎসকে মৃত ঘোষণা কৰে দুলিয়াজানৰ টিংৰাই চাৰিআলি নিবাসী অইলৰ কৰ্মচাৰী কুল দাসৰ একমাত্ৰ পুত্ৰ অমৰজ্যোতি ছেইণ্ট জেভিয়াৰ্ছ স্কুলৰ বিজ্ঞান শাখাৰ একাদশ শ্ৰেণীৰ মেধাৱী ছাত্ৰ আছিল আৰু হঠাৎ অসুস্থ হৈ পৰে অমৰজ্যোতি এই সন্দৰ্ভত ইতিমধ্যে জনোৱা হৈছে বিজ্ঞান শাখাৰ একাদশ শ্ৰেণীৰ ছাত্ৰ আছিল অমৰজ্যোতি ঘৰৰ একমাত্ৰ পুত্ৰ অমৰজ্যোতি কিন্তু হঠাৎ পুৱাৰ ভাগতে অসুস্থ হৈ পৰে আৰু মৃত্যুক আঁকোৱালি লয় এইগৰাকী মেধাৱী ছাত্ৰই ল'ৰাটো আহিলে তাৰ নাম আছিলে অমৰজ্যোতি দাস এইচ এছ ফাৰ্ষ্ট ইয়াৰ ছায়েন্সৰ এৰাউণ্ড 7-9, 7-10 এনেকুৱা এমত আহি ক্লাছৰুমত বহিলে ক্লাছৰুমত বহি আকৌ তাৰ লগৰবিলাক আহি উইচ কৰিলে গুড মৰ্ণিং আৰু তেনেকৈ গুড মৰ্ণিং উইচ কৰোঁতে ইমান ভালকৈ ৰেছপন্স দিয়া নাই তেতিয়া ইহঁতি চালে যে ই অসুবিধা পাইছে তেতিয়া ষ্টাফ ৰুমত গৈ ইমিডিয়েটলি টিচাৰবিলাকক মাতিলে ছাহে মাম আৰু জেৰি ছাৰ ইমিডিয়েট ৰাছ কৰিলে আৰু দিদিবিলাক আছিলে আৰু ষ্টুডেণ্টবিলাক ইমিডিয়েটলি হেৰি তাক মাতি আনি তেওঁলোকক মাতি আনি আমি ইমিডিয়েটলি তলত লৈ ভেন ওলাই আমি অইল হস্পিটেললৈ আমি নিলোঁ আৰু তাত লৈ অলপ আধা ঘণ্টা বা এক ঘণ্টাৰ পিছত আমাক ক'ব দিছে যে ল'ৰাটো নাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ইতিমধ্যে আমি জনাইছোঁ যে কেনেধৰণে আচলতে এই ঘটনাটো সংঘটিত হৈছিল ছাত্ৰগৰাকী পুৱাৰ ভাগতে বিদ্যালয়লৈ আহিছিল আৰু তাৰ পাছতে ছাত্ৰগৰাকী অসুস্থ হৈ পৰে যিসকল ছাত্ৰ আছিল অন্যান্য তেওঁৰ বন্ধু আছিল খবৰ দিয়া হয় খবৰ দিয়াৰ পাছতে আহি চোৱা হয় যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে অকস্মাতে এই ঘটনা সংঘটিত হৈছে শোক বহ এক ঘটনা সংঘটিত হৈছে আৰু যাৰ ফলত পৰিয়ালৰ লোকো এতিয়া ভাগি পৰিছে দুলিয়াজানৰ টিংৰাই চাৰিআলিত ঘৰ আছিল এগৰাকী ছাত্ৰ পৰিয়ালৰ একমাত্ৰ সন্তান বিজ্ঞান শাখাৰ একাদশ শ্ৰেণীৰ ছাত্ৰ আছিল অমৰজ্যোতি আৰু অমৰজ্যোতিৰ মৃত্যুত এতিয়া শোকস্তব্ধ হৈ পৰিছে দুলিয়াজানৰ ছেইণ্ট জেভিয়াৰ্ছ স্কুলত এই অঘটন সংঘটিত হৈছে চিৰাঙত পথৰ মাজত থকা প্ৰকাণ্ড গাঁতত পৰি বাইক আৰোহী মৃত্যু কাজলগাঁৱত নিশা এই ভয়ংকৰ অঘটন সংঘটিত হৈছে কালভাৰ্ট স্থাপনৰ বাবে পথৰ মাজত খান্দি থোৱা প্ৰকাণ্ড গাঁতত পৰি অকাল মৃত্যুক আঁকোৱালি লয় প্ৰদীপ দাস নামৰ বাইক আৰোহীগৰাকীয়ে ঠিকাদাৰৰ মইমতালিৰ বাবে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ কাজলগাঁও পদ্মপুৰ সংযোগী পথত কালভাৰ্ট স্থাপনৰ বাবে খান্দিছিল প্ৰকাণ্ড গাঁতটো কিন্তু পথৰ মাজত খান্দি থোৱা প্ৰকাণ্ড গাঁতৰ চাৰিওফালে নাছিল কোনোধৰণৰ পৰ্যাপ্ত সুৰক্ষা ব্যৱস্থা নাছিল কোনোধৰণৰ সতৰ্কবাণী সম্বলিত ফলক পথৰ মাজত কালভাৰ্ট স্থাপনৰ নামত নীৰেণ ৰায় আৰু বিশ্বজিৎ ব্ৰহ্ম নামৰ ঠিকাদাৰ দুজনৰ বিৰুদ্ধে মইমতালিৰ অভিযোগ উত্থাপন কৰি ক্ষোভ প্ৰকাশ কৰে অঞ্চলবাসীয়ে নিশা সংঘটিত এই ভয়ংকৰ ঘটনাৰ পিছতে চিডলি থানাৰ আৰক্ষী উপস্থিত হৈ ঘটনাৰ তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে কামখিনি যে ঠিকাদাৰে কৰি আছে সম্পূৰ্ণ ঠিকাদাৰৰ গাফিলাতি আছে ইয়াৰ আগতো সেই আগত এখন কালভাৰ আছে সেই কালভাৰতো দুই তিনিজন মানুহ তাত পৰিছিল পানীও আছিল পানীত কিবা ভাগ্যক্ৰমে তেওঁলোক বাচি গৈছে এই যে কাম যে কৰিছে সেই কামটো আপোনালোকে চাওক ইয়াত আচলতে কমচে কম মাটিৰে বেৰ এটা দিব লাগিছিল যাতে মানুহ গম পায় বা যদি মাটিত লাগেও লাগি যাতে ইয়াতে মানুহজন আটকি থাকে একদম পাৰৰ লগত বেৰা দিছে হয়তো 2 ইঞ্চি পুতিটো পুতি তাতে বেৰাটো দিছে এজন নাজানা মানুহে কোনো ধৰণে গম নাপাব যে ইয়াত এটা খাল খুন্দি থৈছে দুৰ্নীতি আৰু অনিয়মৰ ভূস্বৰ্গত পৰিণত হৈছে যোৰহাটৰ ৰাজহ বিভাগ ৰাজহ বিভাগৰ কাৰ্যালয়ত মাটিৰ দালালৰ দূৰত্ম মাটিৰ দালালৰ খেয়াল খুচি অনুসৰি চলে কাৰ্যালয়টোৰ একাংশ কৰ্মচাৰী কাৰ্যালয় বন্ধ হোৱাৰ পাছতো মণ্ডলৰ চকীত বহি নিজে মাটিৰ ট্ৰেষ্ট মেপাকে একাংশ মাটিৰ ব্যৱসায়ীয়ে যাৰ পৰিণতিত যোৰহাটৰ ঘাইপথৰ কাষৰ অধিকাংশ মাটিয়ে বৰ্তমান অনা অসমীয়া ব্যৱসায়ীৰ দখলত উল্লেখযোগ্য যে যোৰহাটৰ মূল্যৱান চৰকাৰী মাটি আবণ্টন দিয়া হৈছে এখন অস্তিত্বহীন আলোচনীৰ নামত জেনেছিছ নামৰ চাহ শ্ৰমিকসকলৰ কল্যাণৰ বাবে কাম কৰি অহা বুলি দাবী কৰা এই
নেতৃত্বহীন অনুষ্ঠানটোৰ নামত মূল্যবান চৰকাৰী মাটি আবণ্টন দিয়া ঘটনা পোহৰলৈ অহাৰ পাছতে এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইতিমধ্যে এই সন্দৰ্ভত যোৰহাট পূব ৰাজহ চক্ৰ বিষয়া মণ্ডল কানন গোকে ধৰি সংশ্লিষ্ট শীৰ্ষ বিষয়াসকলৰ বিৰুদ্ধে থানাত গোচৰ ৰুজু কৰা হৈছে আৰক্ষীয়ে ইতিমধ্যে এই সন্দৰ্ভত প্ৰাথমিক তদন্ত আৰম্ভ কৰিছে এই ঘটনাৰ উচিত তদন্ত হলে বহু তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে আৰু অধিক খবৰ জনাব আমাৰ সাংবাদিক গৌতম পৰা যি চাহ বাগিচা অঞ্চলৰ যি শ্ৰমিক আছে তেওঁলোকৰ বাবে কাম কৰে আৰু কেনেদৰে আবণ্টন দিবলৈ পালে আমি সেয়া জানিবলৈ চেষ্টা কৰিম আমাৰ উপস্থিত আছে যে আটছাৰ কেন্দ্ৰীয় সমিতিৰ সহকাৰী খাদ্য সম্পাদক কি ক'ব এক ভয়ংকৰ কেলেংকাৰী যিটো অনুষ্ঠানৰ নাম কোৱা হৈছে আপোনালোকে অৱগত হয়নে নাই আমি কোনোদিন শুনা নাই এনেকুৱা অনুষ্ঠানৰ নাম আৰু এনেকুৱা অনুষ্ঠান প্ৰকৃতাৰ্থত নাইয়েই কোনো জিনচিছ বুলি ইয়াত আলোচনী কোনোদিন প্ৰকাশ হোৱা নাই কোনো জিনচিছ নামৰ এন জি অ' নাই আৰু তাৰপিছত আচলতে সম্পূৰ্ণ একপক্ষীয়ভাৱে কোনো ৰাজনৈতিক পৃষ্ঠপোষকতাত জিলা উপায়ুক্ত সেই সময়ত তদানীন্তন জিলা উপায়ুক্ত বীৰেন্দ্ৰ মিট্টাল জয়ন্ত গোস্বামী পূব ৰাজহচক্ৰ ৰাজহচক্ৰ বিষয়া মণ্ডল এই সকলোৰে এটা নেক্সাছ আচলতে এই নেক্সাছটোৱে আচলতে তেওঁলোকক ভূমি আবণ্টন দিছে তাৰ বিনিময়ত হয়তো বৃহৎ অংকৰ ধনৰ লেনদেন হৈছে এই গোটেই কাৰবাৰটো আচলতে আমি আটাইতকৈ দুৰ্ভাগ্য জনক যোৰহাটৰ কাৰণে যে যোৰহাটৰ দুগৰাকীকৈ তদানীন্তন এ ডি চি জেলৰ ভাত খাইছে অঞ্জনাব চলিহা আৰু বুবুল লেখাৰো একেই আছিলে এ ডি চি ৰেভিনিউ তেওঁৰ বৃহৎ ভূমি কেলেংকাৰী ৰাষ্ট্ৰীয় ঘাইপথৰ নামত আপোনিত ভূমিক লৈ বৃহৎ কেলেংকাৰী সংঘটিত হৈছিলে আনটাইট ফাণ্ডৰ কেলেংকাৰী তাৰ বিনিময়ত তেওঁলোক জেলত ভাগ খাইছিলে আৰু যোৰহাট আচলতে এইটো শিক্ষিতৰ নগৰী যোৰহাট সাংস্কৃতিক নগৰী বুলি কোৱা হয় এই যোৰহাটত আচলতে দুৰ্নীতিৰ যে ভূস্বৰ্গত পৰিণত হৈছে এইখন যোৰহাট ইয়াত মই ভাবোঁ যে এইটো জিনচিছৰ নামত যিটো ভূমিৰ আবণ্টন এই কেলেংকাৰীটোত যদি খুচৰা যায় মই ভাবিছোঁ যোৰহাট মানে আৰক্ষী প্ৰশাসনৰ হেমাহিৰ কাৰণে আচলতে এনেকুৱা ঘটনাবিলাক হৈ আহিছে কাৰণ ইয়াৰ আগতে যিটো আনটাইট ফাণ্ডৰ কেলেংকাৰী হৈছিলে তাত কিন্তু চলাংকি বিশাল বচন মূল অভিযুক্ত আছিলে মূল প্ৰসংগলৈ আহোঁ যিখন মেগাজিন কোৱা হৈছে তাত যিগৰাকী সম্পাদক আপোনালোক অৱগত আটছাৰ সদস্য আছিলে বুলি আমি জানিব পাৰিছোঁ আচলতে মেগাজিনখনৰ কথা হ'ল মইতো কোনোদিন সেইখন মেগাজিন দেখা নাই মেগাজিনখনৰ সম্পাদক কোন নাই বা সভাপতি কোন সেইটো অৱগত মই এইটো কাৰণে নহয় কাৰণ মেগাজিনখন আজিলৈকে নামো শুনা নাই মই দেখাও নাই তেনেকুৱা কোনো মেগাজিন কিন্তু প্ৰথম কথা হৈছে যে যোনেই নহওক সভাপতি কোনেই সম্পাদক নহওক অস্তিত্বহীন এটা অনুষ্ঠান যিটো অনুষ্ঠানৰ কোনো এক্টিভিটিজ নাই যোৰহাটত যিটো অনুষ্ঠানৰ নাম কোনো শুনা নাই এইটো এনেকুৱা হ'বই নোৱাৰে যে যোৰহাট জিলাৰ উপায়ুক্তজনৰ সেই সময়ৰ উপায়ুক্ত নাই বা সেই সময়ৰ এ ডি চি ৰেভিনিউ তেওঁলোকে যে গম নোপোৱাকৈ এই অনুষ্ঠানটোৰ নামত ভূমি আবণ্টন কৰিছে তেওঁলোকে জানি শুনি এইটো এটা অস্তিত্বহীন অনুষ্ঠান বুলি জনাৰ পিছতো কেৱল মাত্ৰ হয়তো ৰাজনৈতিক পৃষ্ঠপোষকত নাইবা ব্যক্তিগত লাভৰ কাৰণে তেওঁলোকে এই অনুষ্ঠানৰ নামত ভূমি আবণ্টন দিছে সোমেশ তাঁতী তেওঁৰ নাম হৈছে সোমেশ তাঁতী হাতীগড় টি গাৰ্ডেনৰ তেওঁ ঘৰ সোমেশ তাঁতীটো আপোনালোকে চিনি পায় বৰ্তমান তেওঁ বিজেপি সদস্য বুলি আমি জানিব পাৰিছোঁ সোমেশ তাঁতী নামৰ এজন ল'ৰা অসম চাহ জনজাতি ছাত্ৰ সন্থাত আজিৰ পৰা দুটামান বছৰ আগতে আছিলে তাৰপিছত তেওঁ বিজেপিত যোগদান কৰিলে বুলি আমি জানো কিন্তু মই এইটো কথা নিশ্চিতভাৱে ক'ব পাৰোঁ যে এই গোটেই যিটো ঘটনা এই ঘটনাটো সোমেশ তাঁতী নামৰ এজন ব্যক্তিৰ আবণ্টন বিচাৰি এখন লেটাৰৰ নামত তেওঁলোকৰ নামত ভূমি আবণ্টিত হোৱা নাই কাৰণ সোমেশ তাঁতীৰ ইমান তাৰমানে তেওঁ এজন শক্তিশালী প্ৰভাৱশালী তেওঁ নেতা নহয় যে তেওঁ এখন লেটাৰ দিলে তেওঁৰ নামত মানে কোটি টকাৰ যোৰহাটৰ মাজমজিয়াৰ মাটি চৰকাৰে নাইবা প্ৰশাসনে আবণ্টিত কৰি দিব এনেকুৱা কথা নহয় নিশ্চিতভাৱে তেওঁ পিছত এটা খুব শক্তিশালী ব্যক্তি থাকিব লাগিব গতিকে সেইটো মই হৈছোঁ আৰক্ষী প্ৰশাসনে তদন্ত কৰিব লাগে তদন্ত কৰি আমি মুকলিভাৱে কৈছোঁ আৰক্ষী প্ৰশাসনক যদি 48 ঘণ্টাৰ ভিতৰত তদন্ত কৰি দোষী বিষয়াসকলক যদি গ্ৰেপ্তাৰ নকৰে আৰু এই গোটেই তদন্ত প্ৰক্ৰিয়াত কিন্তু মূল কাৰ পৃষ্ঠপোষকতা এইখিনি হৈছে সেই তদন্তৰ আওতাত আহিব লাগিব গ্ৰেপ্তাৰ হ'ব লাগিব আৰু যোৰহাটখনক আচলতে দুৰ্নীতিৰ যি ভূখৰ্গলৈ পৰিণত কৰিছে তাত আৰক্ষী প্ৰশাসনৰ হেমাহি আছে চোলাংকি বিশাল বসন্তক এৰি দিয়া হ'ল ব্ৰিফ কেছত ধনৰ লেনদেন হ'ল এই গোটেই কথাবিলাকে আচলতে যোৰহাটৰ গৰিমা যোৰহাটৰ মান সন্মান নিশেষ কৰিছে আমি আহ্বান জনাইছোঁ 48 ঘণ্টাৰ ভিতৰত দোষীক কৰায়ত্ত কৰক ধন্যবাদ জনাইছোঁ ইতিমধ্যে এজাহাৰ দাখিল কৰিছে আপুনি সকলো তথ্য আপুনি পোহৰলৈ আনিছে কি ক'ব মই মাননীয় আৰক্ষী অধীক্ষক ডাঙৰীয়াক ইতিমধ্যে তদন্ত ক্ষিপ্ৰভাৱে অনুষ্ঠিত তদন্ত কৰি পেলাই আগবঢ়াই নি যি এই প্ৰক্ৰিয়াৰ লগত জড়িত হয় বীৰেন্দ্ৰ মিট্টালেই হওক বা দেৱাহুতি বৰাই হওক বা জয়ন্ত গোস্বামীয়ে হওক বা মাননীয় যোৰহাট সমষ্টিৰ বিধায়কগৰাকীও সেই ভূমিৰ উপদেষ্টা পৰিষদৰ বৈঠকত উপস্থিত আছিল সাংসদ কামাখ্যা তাচা আছিলে এই দুয়োজন বিষয়া আছিলে জনপ্ৰতিনিধি আছিলে তেখেতসকলেও তদন্ত আওতাত আনিবৰ বাবে মই আৰক্ষী মাননীয় আৰক্ষী অধীক্ষক মহোদয়ক দাবী জনাইছোঁ আৰু এটা কথা জনাব বিচাৰিছোঁ যে আমি দেখা পাইছোঁ যে মণ্ডল অফিচৰ কাৰ্যালয়ৰ ভিতৰত অফিচ কাৰ্যালয় বন্ধ হোৱাৰ পিছত মণ্ডলৰ নথি পত্ৰ উলিয়াই ট্ৰেছ নাই বা কি হ'ব পাৰে একাংশ মাটিৰ ব্যৱসায়ীয়ে কি কয় এনে পৰিৱেশ আছে ইয়াত এনেকুৱা হয় কেইজনমান শিক্ষিত অধিবক্তা বুলি ক'লেও বেয়া নহয় ইয়াত দালালগিৰি চলাই থাকে এই অফিচটোত মানে 5টা বজাৰ পিছত তেনেকুৱা দালালৰ কামটো চলে তাৰ আগতে জনসাধাৰণ গাঁও অঞ্চলৰ পৰা আহে গাঁও অঞ্চলৰ মানুহে কাম কৰিব নোৱাৰে ইয়াত সেই 5টা বজাৰ পিছত যে 6-7টা বজালৈকে এই অফিচটোত কাৰ্যালয়ত পইচা বৃহৎ লেনদেন কৰি পেলাই কাম অনুষ্ঠিত কৰা আমি দেখিবলৈ পাইছোঁ কিন্তু কোনো ব্যৱস্থা নলয় ৰাজহ বিভাগৰ দায়িত্বত থকা বিষয়াসকলে কোনো ব্যৱস্থা নলয় আচলতে কেনেকৈ ব্যৱস্থা ল'ব তেখেতে এই দুৰ্নীতিৰ লগত জড়িত হৈ থাকে এয়ে আমি মাননীয় উপায়ুক্ত মহোদয়কে
মেডিকেল কলেজ হাসপাতালত নবজাতকৰ মৃত্যুক লৈ ভুক্তভোগী পৰিয়ালৰ খুব নিউজ 18 ৰ আগত খুব উজাৰিলে নুমলিগৰৰ এটা দুৰ্ভগীয়া পৰিয়ালে জেমচিএইচৰ চিকিৎসক তথা কৰ্তৃপক্ষৰ গাফিলতিৰ ফলত নিজ সন্তানৰ মৃত্যু হোৱাৰ অভিযোগ পৰিয়ালটো 2 নৱেম্বৰত গৰ্ভৱতী পত্নীক জেমচিএইচত ভৰ্তি কৰাইছিল কমাৰগাঁৱৰ কুলেন্দ্ৰ বৰাঙে ভৰ্তি কৰোৱাৰ দিনাখনে প্ৰসূতি গৰাকীয়ে জন্ম দিছিল এটি কন্যা সন্তান পৰিয়ালৰ মতে সেই সময়ত সুস্থ আছিল মাতৃ আৰু কন্যা তাৰ কিছু সময়ৰ পিছতে নৱজাতকটিয়ে শ্বাস প্ৰশ্বাসত অসুবিধা পোৱা বুলি শিশু কক্ষলৈ লৈ গৈছিল চিকিৎসক আৰু নাৰ্ছে শিশু কক্ষত চিকিৎসাধীন হৈ থকাৰ 4 দিন পিছতে ৰহস্যজনকভাৱে মৃত্যু হৈছিল নৱজাতকটিৰ কিন্তু চিকিৎসক তথা জেমচিএইচ কৰ্তৃপক্ষই সন্তানটিৰ মৃত্যুৰ কাৰণ আজিলৈকে জানিবলৈ নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালটোৱে কেৱল এয়াই নহয় যোৰহাট মেডিকেল কলেজ হাস্পাতালত প্ৰসূতিগৰাকীক প্ৰদান কৰা হোৱা নাছিল কোনো ধৰণৰ চৰকাৰী সুবিধা নৱেম্বৰ 2 তাৰিখে নিছিলোঁ সন্ধিয়া টাইমত 9টা বজাত চিজাৰিং কৰিছিললে চিজাৰিং কৰি 9টা 5 মিনিটত মই উলিয়াই লৈ আহিলোঁ কেঁচা বেবী ৰুমত দিয়াৰ পিছত এই উশাহ নিশাহত প্ৰব্লেম কৰে অন্য একো প্ৰব্লেম নাই বুলি ভিতৰলৈ গ'ল মোক সোমাব নিদিলে মই 4টা বজাত গৈছোঁ মানে কেঁচুৱা অৱস্থা নাই অকল উশাহ নিশাহ গেছ লগাই থৈছে ডক্টৰবোৰৰ অৱহেলাতে এনেকুৱা হ'ল নেকি টাইমত মেডিচিন নাপালে জন্মতে শিকে আছিলে শিকে থাকি তাৰপৰা ল'ৰাটো ভিতৰলৈ সোমাই নিলে নিয়াৰ পাছত সিহঁতে এতিয়া কেনেকৈ কি কৰিলে আমাক নেদেখুৱালে কেঁচুৱাক গাখীৰ খুৱাবলৈ নিদিলে মাককো চাবলৈ নিদিলে মাকে গৈছিলে হ'লে যাওঁতে এই নাৰ্ছকেইজনীয়ে ক'লে কৈছে বাইদেউকেইজনীয়ে তোমাৰ দেৱীটো বেয়া বুলি ক'লে